নমস্কার, লৈছো আন এক খবৰ। এটি উৰুকা পোচা জীৱন নিৰ্বাহ কৰা কলিয়াপৰৰ চিকনি বৰখোলাৰ এটি পৰিয়ালৰ দুৰ্বিষহ জীৱন গাথা। এই দৃশ্য দেখিলে হৃদয় জোকাৰি যাব। আপোনাৰ এটা জুপুৰি সদৃশ ঘৰ আৰু এই জুপুৰিটোতে থাকে তিনিজনীয়া এটি পৰিয়াল। মাতৃহাৰা দুটি কণমানি পুত্ৰক বুকুত সাবুতি বসবাস কৰিছে পিতৃ ৰাজেশ প্ৰজাই। বিশেষভাৱে সক্ষম হোৱাৰ বাবে উপাৰ্জনৰ পথ উলিয়াব নোৱাৰে দুৰ্ভগীয়া ৰাজেশ প্ৰজাই। বৰ্ণাতীত এক জীৱন কাহিনী। চৰকাৰৰ দৃষ্টি নপৰা এই পৰিয়ালটোৱে আজি পৰ্যন্ত নাপালে এটি চৰকাৰী বাসগৃহ। বতাহ বৰষুণ দিলে উজাগৰি নিশা পাৰ কৰিবলগীয়া হয় পৰিয়ালটোৱে, আৰু ভঙা টিনপাতৰ মাজেৰে সৰকি পৰে বৰষুণৰ পানী, আৰু ঘৰৰ ভিতৰৰ পৰাই নিশা আকাশৰ তৰা গণিব পৰাকৈ জৰাজীৰ্ণ ঘৰটোৰ চাৰিবেৰৰ অৱস্থা। পাকঘৰ শোৱনি কোঠা বুলিবলৈ ঘৰটোত নাই কোনো বিশেষ কোঠা, আছে কেৱল উৱলি যোৱা দুখীয়া ভগা পোচাৰ মৰ্মবেদনা। খোৱাপাতিৰ দৃশ্য দেখিলে আপোনাৰ চকু পানী বৈ আহিব। ৰাজেশ প্ৰজাৰ বৰষুণৰ পৰা বাচিবলৈ ত্ৰিপালে শৰীৰ ঢাকি জীৱন অতিবাহিত কৰিবলগীয়া হৈছে, আৰু দুবেলা দুখাজ কোনোমতে খুজি মাগি যোগাৰ কৰি পোহপাল দিবলগীয়া হৈছে পৰিয়াল। চৰকাৰী ৰেচন কাৰ্ড আছে যদিও সেয়া আজিৰ তাৰিখত পৰ্যাপ্ত নহয়। ওচৰৰে সুৰ হৃদয়বান দুই একে খাবলৈ দিয়া সামগ্ৰীৰে কোনোমতে চলাই নিছে পৰিয়ালটো, আৰু কেতিয়াবা যদি খাই হৈছে আৰু কেতিয়াবা নোখোৱাকৈ হৈছে এই পৰিয়ালটো। সন্তানক এযোৰ ভাল কাপোৰ পিন্ধাব নোৱাৰা দুখত উচুপি উঠিছে পিতৃ ৰাজেশ প্ৰজা, আৰু বহু আশাৰে বাট চাইছিল ৰাজেশে যে চৰকাৰে তেওঁলোকৰ পৰিয়ালটো উদ্ধাৰ কৰিব। কিন্তু জনপ্ৰতিনিধিয়ে আজি পৰ্যন্ত সহায় কৰিবলৈ আগবাঢ়ি নাহিল এই দুৰ্ভগীয়া পৰিয়ালটিক। এই অভিযোগ উত্থাপন কৰিছে খুব দুৰ্ভগীয়া ৰাজেশ প্ৰজাই। সন্তানক ভাল মানুহ কৰি গঢ়ি তুলিবলৈ সপোন দেখা ৰাজেশে পৰিস্থিতিৰ বাবে এতিয়া থমকি ৰ'ব লগা হৈছে। কণমানি সন্তান দুটিক স্কুলত শিক্ষা ল'বলৈ পঠিয়াইছে যদিও সেয়া কিমান দিনলৈ অব্যাহত থাকিব তাক লৈ এতিয়া চিন্তিত হৈ উঠিছে পিতৃ ৰাজেশ। এইদৰে এতিয়া এক দুৰ্বিষহ জীৱন কটাইছে এই তিনিজনীয়া পৰিয়ালটোৱে। দেখিলেই দুখ লগা কেনেদৰে এক বিধ্বস্তভাৱে জীৱন যাপন কৰিছে, উৱলি গৈছে ঘৰ, আৰু এইদৰে এতিয়া উৰুকা পোচাতে জীৱন নিৰ্বাহ কৰিব লগা হৈছে। আৰু এই ক্ষেত্ৰত চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে দুৰ্ভগীয়া পৰিয়ালটোৱে। আৰু কলিয়াবৰৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে পংকজ শইকীয়াই। মোৰ ভৰিটো মানে ধৰক আগত কাটি গৈছিলে, তো কাটাৰ পাছত যে এনেকুৱা হেৰি হ'ল যে মানে মানে পেলচলিকা এবাৰ হৈ গ'ল। এতিয়াৰ পৰা মই কাম ধান্দা কৰিব নোৱাৰোঁ, আৰু তাৰপিছত আৰু মোৰ ঘৈণীয়েকটো ইয়াত নাই, ঘৈণীয়েকটো ঢুকাই গ'ল। হ্যাঁ, তো উপায় নাই আর এই ঢুকা এতিয়া নাই করতো ধরক যে 2000 ধরক 9 সনত তেতিয়ারপর আর কোনো নাই। ইমান কোন আসলে সরু লড়াকিটা এটা ডাঙর হয়েছে যে মই এফার পর কোনোবাই গাখির দিয়ে কোনোবার পর কারোবার কি এক পর কোনোবাই চাউলে দিয়ে কারোবার পর মই ভাত বিচারি লো এইকিটা করি করি খাও। তাৰপিছত আৰু এই খাওঁতে খাওঁতে ডাঙৰ কৰিলোঁ, মোৰ চৰকাৰে আহিব, ঘৰ আহিব, কৈ ঘৰ মোৰ চৰকাৰে ক'ত ঘৰ দিলে না কিবা দিলে মোৰ এই অৱস্থা। কাৰেণ্ট চাৰেণ্ট নাই, একো মোৰ লাইটৰ সুবিধাই নাই, তো মই ল'ৰাকেইটা কেনেকৈ পঢ়িম আৰু কেনেকৈ পঢ়া। মই যেন তেন খালি অকণমান খালি এই চাকি বাতি দিলে চাই পঢ়াও নালে, আৰু মম কিনি অকণমান লৈ আনো এইটোতে পঢ়ে নালে এই মিঠাতেল চাকি দি পেলাই মই জ্বলাই পেলাই মই